হেল্ল' ষ্টুডেণ্টছ আজি মই এইচ এছ এল চি টুৱেণ্টি টুৱেণ্টি থিৰ আই টি আই টি এছৰ থিয়ৰী কুৱেশ্যন পেপাৰ চল্ভ কৰিব ওলাইছোঁ ছ' বহুত আগতে মই দিম বুলি ভাবিছিলোঁ কিন্তু কিছুমান পাৰ্চনেল প্ৰব্লেমৰ কাৰণে আৰু কিছুমান শাৰীৰিক অসুস্থতাৰ বাবে মোৰ অকণমান দিব দেৰি হৈ গ'ল ছ' অহা চাই লওঁ আমি কুৱেশ্যন পেপাৰটো তোমালোকৰ থিয়ৰী কুৱেশ্যন পেপাৰটো ফুল মাৰ্কছ আছিলে ফৰ্টি আৰু সময় দিয়া হৈছিলে দুই ঘণ্টা চ' আহা প্ৰথম প্ৰশ্নটো আমি চাই লওঁ যাতে ছেকশ্যন এইট এক নম্বৰ প্ৰশ্ন তোমালোকক দিয়া আছিলে চুজ দ্য কাৰেক্ট আনচাৰ ফ্ৰম দ্য ফলিং অৰ্থাৎ তলত দিয়া প্ৰশ্নবিলাকৰ ভিতৰত শুদ্ধ উত্তৰটো বাছি ওলাব দিছিলে এক নম্বৰটো চোৱা তলত দিয়া বিকল্পকেইটাৰ ভিতৰত কোনটো নোটপেড ফাইলৰ বাবে বৈধ অৰ্থাৎ নোটপেডৰ কোনটো ফাইল এক্সটেনশ্যন আছিলে এইটো তোমালোকে এমপ্লয়বিলিটি স্কিলৰ ইউনিট নাম্বাৰ থ্ৰিত অলৰেডি পাইছাই বিভিন্ন ফাইল এক্সটেনশ্যন তাতে দিয়া আছিলে চ' নোটপেডৰ ফাইল এক্সটেনশ্যন কোনটো হ'ব ইয়াতে ডট টি এক্স টি হ'ব কাৰণ জে পি যিটো ইমেজৰ হয় ডক ডক টু ৱৰ্ড এম এছ ৱৰ্ডৰ হয় আৰু টি এক্স টি কোনো ফাইল এক্সটেনশ্যন নহয় চ' ডট টি এক্স টি হ'ব নোটপেডৰ ফাইল এক্সটেনশ্যন নেক্সট বি টো আমি চাওঁ তলত দিয়া সমূহৰ ভিতৰত কোনটো এটা তথ্য বিশ্লেষণ কৰা ছফ্টৱেৰ অৰ্থাৎ ডাটা এনালিচিছ ছফ্টৱেৰ কোনটো নহয় এতিয়া তোমালোকে মই যেতিয়া থিয়ৰী ভিডিঅ'বিলাক কৰিছোঁ তাতে তোমালোকে যদি ভিডিঅ'বোৰ চাইছা তাতে তোমালোকে পাইছা যে মই ডাটা এনালিচিছ ছফ্টৱেৰ তিনিটাৰ নাম দিছিলোঁ এম এছ এক্সেল দিছিলে এটা পাইথন আৰু লিব্ৰে অফিচ কাল চ' ইয়াতে ডাটা এনালিচিছ ছফ্টৱেৰ কোনটো নহয় লিব্ৰে অফিচ ৰাইটাৰটো নহয় কাৰণ এইটো এটা ৱৰ্ড প্ৰচেচিং চফ্টৱেৰ নেক্সট চি নম্বৰটো হ'ব প্ৰশ্নটো চোৱা দেচ ইজ এ ইউনিক ভেলু ডেট আইডেণ্টিফাইজ আ ৰ' ইন এ টেবুল অৰ্থাৎ টেবুল এটা ৰ' কোনটো ভেলুয়ে এটা অনন্যভাৱে চিনাক্ত কৰে কোনটো ভেলুৱে তোমালোকে ডাটা বেজত যেতিয়া মই দিছিলোঁ ডাটা বেজৰ নোটছখিনি তাতে কৈছিলোঁ যে প্ৰাইমেৰী কি হ'ল এনেকুৱা এটা ভেলু যিটোৱে টেবুল এখনৰ প্ৰত্যেকটো শাৰীক এককভাৱে চিনাক্ত কৰে ছ' ইয়াৰ এনচাৰটো হ'ব ৰোমান টু প্ৰাইমেৰী কি নেক্সট হোৱাট ডা এন আপ্ৰাইট অ' ষ্ট্ৰেইট বডি পজাৰ কনভে অ' অৰ্থাৎ এটা চিধা বা পোন শৰীৰৰ মুদ্ৰাই কি প্ৰকাশ কৰে চিধা শৰীৰৰ মুদ্ৰাই কি প্ৰকাশ কৰে যে ইয়াৰ উত্তৰটো হব কনফিডেঞ্চ ৰোমান ওৱান ইয়াৰ উত্তৰটো হব আত্মবিশ্বাস এনাৰ্জি ইজ ফ্ৰম আ ৰিনিউৱেবল চ'ৰ্চ অৰ্থাৎ উৎস নবীকৰণীয় শক্তি উৎসৰ পৰা হয় এইটো তোমালোকে এমপ্লয়েবিলিটি স্কিলৰ পৰাই পাইছা তোমালোকে এইটো যেতিয়া হেৰি পাইছা গ্ৰীণ স্কিল তাতে পাবা তোমালোকে এইটো চ' তাৰ পৰা কোনটো উৎসৰ পৰা আমাৰ কোনটো উৎস আমাৰ ৰিনিউৱেবল চ'ৰ্চৰ পৰা আহিব কোনটো এনাৰ্জী চ'লাৰ এনাৰ্জি চানৰ পৰা আহে যিহেতু নেক্সট নম্বৰ ফাইভ টু চোৱা হুইচ অফ দিছ ইজ এন ইম্পেৰেটিভ চেণ্টেন্স তলত দিয়া কোনটো বাক্য ইম্পেৰেটিভ চেণ্টেন্স তোমালোকে জানা ইম্পেৰেটিভ চেণ্টেন্স মানে কি যিটো চেণ্টেন্সত আমাৰ কিবা অৰ্ডাৰ কামাণ্ড বা ৰিকুৱেষ্ট কৰা হয় চ' ইয়াতে তলত কোনটো বাক্যত অৰ্ডাৰ কামাণ্ড বা অৰ্ডাৰ দিয়া হৈছে বা ৰিকুৱেষ্ট দিয়া হৈছে ৰিকুৱেষ্ট কৰা হৈছে এইটো চোৱা চুইচ অফ দ্য ফেন ফেনটো ছুইচ অফ কৰা বন্ধ কৰা বুলি কোৱা হৈছে চ' কাৰোবাক অৰ্ডাৰ দিয়া হৈছে চ' এইটো হ'ব ইম্পেৰেটিভ চেণ্টেন্স কাৰণ বাকীবিলাকত চোৱা শিলা হেজ গন টু দা মাৰ্কে চিম্পলি এটা বাক্যিভ চেণ্টেন্স where are my pen colors So, the more pen color quote It is interrogative sentence but oh no i missed my flight it will be sentence about so imperative sentence switch of switch off the fan next jitswa uh, in libreoffice writer which option from the image toolbar is used to cut off non-desirable part of the image or third লিবাৰভিজ ৰাইটাৰত কোনটো টুলৰ সহায়ত আমি ছবি এটাৰ বা ইমেজ এটাৰ আমি যিটো অংশ নালাগে অবাঞ্চিত অংশ কাটি পেলাব পাৰোঁ তোমালোকক মই অলৰেডি নোটছত আলোচনা কৰিছোঁ পাৰ্ট ওৱান নহ'লে পাৰ্ট টু ভিডিঅ'ত মই দিছে চ' ইয়াৰ এনচাৰটো হ'ব ক্ৰপ ৰোমান ফ'ৰ নেক্সট জি যিটো আছে আমাৰ যিটো নেক্সট এফৰ পিছত যিটো হৈ গ'ল আমাৰ এতিয়া ৰোমান কুৱেশ্যন নম্বৰ টু হ'ব ট্ৰু ফল শুদ্ধ নে অধ্য' অনলি পাৰ্চন হেভিং এ বিগ বিজনেছ ইজ এন এণ্টাৰপ্ৰেন অৰ্থাৎ ডাঙৰ ব্যৱসায় থকা ব্যক্তি জনহে উদ্যোগী এইটো শুদ্ধ নহয় এইটো হব অশুদ্ধ ডাঙৰ ব্যৱসায় বুলি কোনো কথা নাই চাতে লিখিছে অকল ডাঙৰ ব্যৱসায় থকা ব্য়ক্তি উদ্যোগী বুলি কৈছে চব অশুদ্ধেডশ্বীট একাধিক ব্যৱহাৰকাৰী স্প্ৰেড কেনট বি এডিটেড বাই মাল্টিপল ইউজাৰ্চমুল অৰ্থাৎ এটা এখন শ্বেয়াৰ স্প্ৰেডশ্বীট একাধিক ব্যৱহাৰকাৰীৰ দ্বাৰা একে সময়তে সম্পাদিত নহয় এইটো অশুদ্ধ কাৰণ আমি যেতিয়া যেতিয়া আমি শ্বেয়াৰ কৰোঁ স্পেটছ তেতিয়া আমি একেলগে মাল্টিপুল ইউজাৰে আমি তাতে এডিট কৰিব পাৰোঁ নেক্সট ইউজিং টেবুল অফ কনটেণ্ট উই কেন নেভিগেট ডিৰেক্টলি টু দ্য চিলেক্টেড টপিক বাই ক্লিকিং অন এনি টপিক অৰ্থাৎ টেবুল অফ কণ্টেণ্ট যেতিয়া আমি বনাওঁ তেতিয়াহ'লে ওপৰৰ যি টপিকবিলাক থাকে যাতে তাতে যিকোনো এটা টপিকত আমি ক্লিক কৰি সেই টপিকৰ ডিটেইলছত আমি যাব পাৰোঁ ডকুমেণ্টত সেইটো শুদ্ধ বুলি আমি লিখি লিখিম এইটো কাৰণ ইয়াৰ উত্তৰটো হ'ব শুদ্ধ এইটো কাৰেক্ট হয় নেক্সট দি ইমেজ টিকেলিডৰ চিলেক্টেড ইন দা অৰ্থাৎ যেতিয়া আমি যিকোনো এটা ইমেজ ইনচাৰ্ট কৰোঁ নাইবা কৰোঁ তেতিয়া ইমেজ তুলবাৰটো অট'মেটিকেলি আহি যায় এইটো কৈছে ইয়াতে ইমেজ তুলবাৰটো আহি যায় বুলি কৈছে চ' এইটো হ'ব শুদ্ধ তোমালোকে এইটো প্ৰেক্টিছ কৰি চাব পাৰা যিকোনো এটা ইমেজ তোমালোকে আনিবা চাবাৰ লগে লগে ইমেজ টুলবাৰ আহি গৈছে নাইবা তোমালোকে ইমেজটো চিলেক্ট কৰিবা ইমেজাৰ অট'মেটিকেলি আহি যাব নেক্সট ই নম্বৰটো চা এইটো বাক্য তোমালোকে বুকৰ পৰা ডাইৰেক্ট দিছে কাম কৰে এইটো শুদ্ধ অনলি চেভেন পাৰ্চেণ্ট কমিউনিকেশ্যন ইজ ডান ইউজিং ৱৰ্ড এইটো কাম এমপ্লয়েবিলিটি স্কিলৰ পৰা আহিছে আৰু এইটো শুদ্ধ ছেভেন পাৰ্চেণ্ট যোগাযোগ মাত্ৰ শব্দৰ ব্যৱহাৰ কৰি কৰা হয় চ' এইটো শুদ্ধ ষ্ট ৱে টু ক্ৰিয়েটিং ব্যৱহাৰ কৰি আমি যদি ফৰ্ম বনাই সেইটো আটাইতকৈ সহজ পদ্ধতি ফৰ্মতি ফৰ্ম সৃষ্টি কৰা চ এইটো হ'ব অশুদ্ধ নেক্সট আমি আহিছো ছেকশ্যন বিলৈকে চেকচন বি তোমালোকে চোৱা যিমানকেইটা শ্বৰ্ট ফৰ্ম দিয়া আছে যিমান কেইটাত ফুল ফৰ্ম বিচৰা হৈছে গোটেইকেইটা ফুল ফৰ্মে মই পাৰ্ট ফাইভ ভিডত আলোচনা কৰিছোঁ যে আহিব বুলি প্ৰবেবল হয় চ' আহিছেও চোৱা অকল এটা এটাই কৰা নাছিলোঁ আৰু এইটো তোমালোকে এমপ্লয়বিলিটি স্কিলত পাবাই তোমালোকে যদি এম চি কিউবিলাক ভালকৈ পঢ়িছা এমপ্লয়বিলিটি স্কীলখন মোৰ সময়ৰ অভাৱত মোৰ ডিচকাছ কৰা নহ'ল যিটো মূৰামূৰি সময়ত মই ডমেষ্টিক ডাটা এণ্টাৰ ৰেফাৰেঞ্চ বুকখন যিমান পাৰো অকণমান সৰ্ধৰকৈ কৰিছোঁ মই তাতেও মই লং কুৱেশ্যন আনচাৰ দিব পৰা নাই ষ্টেপৰ যেনেকৈ প্ৰেক্টিকেল কুৱেশ্যনবিলাক যেনেকৈ ষ্টেপ লিখিব লাগে সেইবিলাক মই ডিচকাছ কৰিব পৰা নাই এইবাৰ মই ডিছকাছ কৰিম আৰু এমপ্লয়মেণ্টি স্কিলখন মই এইবাৰ আৰম্ভণিৰ পৰা ডিছকাছ কৰিম এক্সপ্লেইন কৰিম লগতে কুৱেশ্যন আনচাৰবোৰো দিম চ' এইটো প'ষ্ট তোমালোকে এইটো ইউনিট থ্ৰীৰ যদি এম চি কিউবিলাক পৰিছা তাতে পাইছা এইটো হ'ব পাৱাৰ অন চেল্ফ টেষ্ট পাৱাৰ অন চেল্ফ টেষ্ট আৰু বাকী গোটেইবিলাক শ্বৰ্ট ফৰ্ম অলৰেডি পাৰ্ট ফাইভত মই ডিচকাছ কৰিছোঁ আশা কৰিছোঁ তোমালোকে গোটেইবিলাক লিখিবই পাৰিছা আৰ ডি বি এম এছ ৰিলেচনেল ডাটা বেজ মেনেজমেণ্ট চিষ্টেম আই চি টি ইনফৰ্মেশ্যন এণ্ড কমিউনিকেশ্যন টেকন'লজি বায়'ছটো হ'ল বেচিক ইনপুট আউটপুট চিষ্টেম অ' এছ টো হ'ল অপাৰেটিং চিষ্টেম ডিভি ডি টো হ'ল ডিজিটেল ভাৰ্চেটাইল ডিস্ক নাইবা ডিজিটেল ভিডিঅ' ডিস্ক আৰু এছ কিউ এল টু হ'ল ষ্ট্ৰাকচাৰ্ড কুৱেৰী লেংগুৱেজ চ' তোমালোকৰ কুৱে ফুল ফৰ্মবিলাক আশা কৰিছোঁ তোমালোকৰ সকলোৰে শুদ্ধ হৈছে এমপ্লয়বেলি স্কিলৰ পৰা আহিছে যে এইটো যোগাযোগৰ অন্তিমটো উপাদান যাৰ সহায়ত কি কৰিব পাৰে ৰিচিভাৰে কি কৰিব পাৰে মেছেজটো পোৱা বুলি তাৰ ওপৰত নিজৰ মতামতটো ব্যক্ত কৰিব পাৰে আৰু মতামত কি বাৰু ধনাত্মকো থাকিব পাৰে ঋণাত্মকো মতামত থাকিব পাৰে মেক্ৰ কি মেক্ৰ এনেকুৱা এটা বৈশিষ্ট্য যাৰ সহায়ত ক্ৰিকৰ পৰা আমি যিবিলাক কাম বাৰে বাৰে কৰি থাকিব পাৰো সেই মাই সেই বাৰে বাৰে কাম কৰি থকা কামবিলাক আমি কি কৰিব পাৰো মেক্ৰ সহায়ত ৰেকৰ্ড কৰি থ'ব পাৰো নেক্সট ডাটা কনচালিটেশ্যন এইবিলাকৰ ওপৰতো তুমি নটচ পাইছা নিশ্চয় মই দিছোঁ ডাটা একত্ৰিকৰণ যাৰ সহায়ত ক্ৰিকৰ পৰা আমি বহুত কেইটা শ্বীটৰ ডাটা বিলাক আমি কি কৰিব পাৰোঁ মাল্টিপল শ্বিটৰ ডাটা বোৰ আমি এটা শ্বীটত আমি কি কৰিব পাৰো একত্ৰিত কৰি ৰাখিব পাৰোঁ বিভিন্ন ফাংচন এপ্লাই কৰি পেলাই নেক্সট টেক্স ৰেপিং তোমালোকৰ এইটো যে পজিচনিং অফ এন ইমেজ ইমেজ পজিশ্যন কৰা টেক্সত কণ্ট্ৰল কৰাৰ কাৰণে যে চাৰিটা টুল আছে তাৰে ভিতৰত টেক্স ৰেপিংটো এটা টুল আছিলে যিটোৰ সহায়ত আমি কি কৰিব পাৰোঁ যিকোনো এটা ডকুমেণ্টত আমি ইমেজৰ অৱস্থানটো ঠিক কৰিব পাৰো তোমালোকে তাতে পাইছা টেক্স ৰেপিঙৰো বিভিন্ন অপশ্যন আছিলে তাতে ৰেপ অফ এইবিলাক পাইছে তোমালোকে চ' আশা কৰিছো তোমালোকে এনচাৰবিলাক ধুনীয়াকে লিখিব পাৰিছে এইবিলাক মই কৰাইছো তোমালোকক থিয়ৰী ভিডিঅ'বিলাকত টেম্প্লেট টেম্প্লেটচৰ কিছুমান ৰেডিমেড ফৰ্মেট য'ত আমি ডাটা মোৰ অকল অকল নিজৰ হিচাপে ডাটা বোৰ ভৰাই পেলাই আমি নিজৰ এটা ডকুমেণ্ট উলিয়াই নিব পাৰোঁ নেক্সট ষ্টাইল হ'ল আমাৰ বিভিন্ন ফৰ্মেটৰ সমষ্টি য'ত য'ত আমি বিভিন্ন ফৰ্মষ্টিবিলাক লগ লাগি নিজৰ হিচাপত আমি এটা এটা ষ্টাইল বনাই থ'ব পাৰোঁ আৰু টেক্সটৰ ওপৰত আমি ডকুমেণ্টত এপ্লাই কৰিব পাৰোঁ চ' আশা কৰিছোঁ চমু টোকাবিলাক তোমালোকে ধুনীয়াকৈ লিখিব পাৰিছা নেক্সট পাঁচ নম্বৰত যে তোমালোকৰ এইটো পাৰ্থক্য লিখিব দিছা ৰিলেটিভ এণ্ড এপচলিউট হাইপাৰ লিংক ৰিলেটিভ হাইপাৰ লিংকটোৰ স্প্ৰেডশ্বিটৰ কি হয় যে ফাইল আমাৰ য'ত ষ্ট'ৰ হৈ থাকে বৰ্তমান যিটো ফাইলত তোমালোকে আছা আৰু সেই ফাইলৰ লগত যিটো ফাইল লিংক কৰিব বিচাৰিছে সেইটো সন্দৰ্ভতে আমাৰ কি কৰে লোকেশ্যনটো দিয়ে কিন্তু এপচলি কি হয় যিটো ফাইলৰ লগত লিংক কৰিব বিচাৰিছে সেই ফাইলটোৰ গোটেই কমপ্লিট পাৰ্টটো দি দিয়ে যেনেকে এপছলিট হাইপাৰ লিংকত কি হয় যেনেকৈ চি ড্ৰাইভত ক'ত আছে ইউজাৰত তাৰপিছত আৰু ক'ত আছে চি ড্ৰাইভত গৈ ইউজাৰত গৈ চাপ'জ তোমাৰ ডকুমেণ্টছত যদি কিবা এটা ফাইল আছে চ' গোটেইখিনি গোটেইখিনি এ ডট ছাপ'জ ডক চ' গোটেই কমপ্লিট পাৰ্টটো দি দিয়ে এপছলিট হাইপাৰ লিংকত কিন্তু ৰিলেটিভ হাইপাৰ লিংকত জাষ্ট তুমি বৰ্তমান কোনটোত আছা ছাপ'জ তুমি বৰ্তমান আছা ডকুমেণ্টছত চ' ডকুমেণ্টছত ডকুমেণ্টছৰ ফ'ল্ডাৰত হিচাপত তোমাৰ বৰ্তমান কাৰেণ্ট ল'কেশ্যনৰ ওপৰত বেছ কৰি পেলাই সেই ফাইলৰ লিংকটো তোমাক দিয়ে চ' এই দুটা হ'ল পাৰ্থক্য ৰিলেটিভৰ এপছলিট হাইপাৰ লিংকত ফৰেন কি মই যেতিয়া তোমালোকে কৈছিলো যে প্ৰাইমেৰী কি হ'ল এনেকুৱা এটা ভেলু যিটোৱে কি কৰে আৰু ফৰেন কি হ'ল ফৰেন কি হ'ল এনেকুৱা এটা কি যিটো আন এটা টেবুলৰ প্ৰাইমেৰী কি নিৰ্দেশ কৰে যাৰ সহায়ত আমি কি কৰিব পাৰো দুটা টেবুলক আমি লিংক কৰিব পাৰো বা আমি ৰিলেট কৰিব পাৰো এষ্টাব্লিছ কৰিব পাৰো ফিল্ডৰ ৰেকৰ্ড কি ফিল্ড হ'ল এটা আমাৰ কি হয় বিভিন্ন ফিল্ড হৈছে আমাৰ কি হয় টেবুল এখনত কি কয় বহুত কেইটা একে ধৰণৰ ভেলু থাকে চ সেই ভেলু বিলাকৰ নামক বুলি কোৱা হয় ফিল্ড ফিল্ড হ'ব আটাইতকৈ ফিল্ড হওক ফিল্ড টেবুলৰ আটাইতকৈ সৰু এককক কোৱা হয় যেনেকৈ টেবুল এখনৰ যদি থাকে নেম ক্লাছ ৰোল নম্বৰ চ' এইবিলাকক কি বুলি কোৱা হব ফিল্ড বুলি কোৱা হব চে ধৰণৰ ডাটা নাম আৰু ইয়াৰ যদি আমি নাম লিখো চাপ'জ কিবা এটা নাম লিখো চাপ'জ দীপক ক্লাছ যদি লিখো টেন ৰম্বাৰ টু লিখো চ' এই ফিল্ডৰ যিবিলাক ভেলু এই ফিল্ডৰ যিবিলাক ভেলু ভেলুবিলাকক লগ লাগি কি হ'ব এটা শাৰী সেই শাৰীটো কি বুলি কোৱা হ'ব ৰেকৰ্ড বুলি কিয় ৰেকৰ্ড বুলি কোৱা হ'ব এই ফিল্ডৰ ভেলুবিলাকৰ সমষ্টি কি কোৱা হ'ব ৰেকৰ্ড বুলি কোৱা হ'ব ছেকেণ্ড পইণ্ট তোমালোকে লিখিব পাৰা যে ফিল্ডক আমি এট্ৰিবিউট এট্ৰিবিউট নাইবা কি হয় কলম বুলিও কওঁ আমি কলম বুলি কওঁ কওঁ ৰ এই দুটা পইণ্ট লিখিব পাৰা নন ভাৰ্বলিউনিকেশ্যন ভাৰ্বেলিকেশ্যন এণ্ড মৌখিক যোগাযোগ অৰ্থাৎ শব্দ আৰু ভাষা ব্যৱহাৰ কৰি যিটো যোগাযোগ স্থাপন হয় সেইটো ভাৰ্বেলিউনিক আৰু নন ভাৰ্বলিউনিকেশ্যন কি হয় আমাৰ বডি মুভমেণ্ট হয় যেনেকে আমাৰ ফেচ আৰ্ মুভমেণ্ট কৰি আমি যোগাযোগ কৰিব পাৰো বা আমি চাইন লেংগুৱেজ ইউজ কৰিব পাৰো বা চিম্বল ব্যৱহাৰ কৰি পেলাই আমি যিবিলাক যোগাযোগ স্থাপন কৰো যেনেকে বিভিন্ন ধৰণৰ বেনাৰ যোগাযোগ স্থাপন হয় হয়নে নহয় বা ন' এনট্ৰি বা ন' স্মকিং এইবিলাক চিম্বল বিভিন্ন চিম্বল ইউজ কৰি পেলাই আমাৰ যিটো যোগাযোগ স্থাপন এইবিলাক বিলাক আমাৰ নন বাৰ্বেলত আহি যাব নেক্সট চল্ভাৰ এণ্ড গ'ল্ড ছিক ছলভাৰ আৰু গ'ল্ড ছিক দুটাই স্প্ৰেডশ্বীটৰ বৈশিষ্ট্য চ' গ'ল ছিকটো প্ৰথমতে কৈ লৈছো গ'ল্ড চিকটো স্প্ৰেডশ্বীটৰ এনেকুৱা এটা বৈশিষ্ট্য যাৰ সহায় কি কৰিব পাৰোঁ আমি টাৰ্গেট ভেলুটো এচিভ কৰাৰ বাবে আমি যিকোনো এটা চেলৰ ভেলু আমি চেঞ্জ কৰিব পাৰোঁ যিকোনো এটা ভেলুহে আমি অকল চেঞ্জ কৰিব পাৰোঁ টাৰ্গেট ভেলুটো এচিভ কৰাৰ কাৰণে কিন্তু ছলভাৰৰ সহায়ত কি কৰিব পাৰোঁ আমি টাৰ্গেট ভেলু এচিভ কৰিবৰ বাবে আমি মাল্টিপল ভেলু আমি চেঞ্জ কৰিব পাৰোঁ বহুতকেইটা আমি চেলৰ ভেলু চেঞ্জ কৰিব পাৰোঁ কিন্তু গ'ল ছিকত অকল এটা ভেলুহে আমি চেঞ্জ কৰি পেলাই টাৰ্গেটটো আমি এচিভ কৰিব পাৰোঁ যদি ট'টেলটো আমাৰ মিলাব লাগে চ' যিকোনো এটা ভেলু আমি চেঞ্জ কৰি মিলাব পাৰোঁ গ'ল ছিকৰ সহায়ত আৰু এটাতকৈ বেছি আৰু এই কুৱেশত ক'বা মই গোটেইবিলাক দি দিম মইছো আমি চোৱা থ্ৰী তলত দিয়া প্ৰশ্নসমূহ উত্তৰ লিখা হোৱাট ইজ পাৰপজ অফ গ্ৰুপিং অৰ্থাৎ বিলাক আমি গ্ৰুপ কৰো ইয়াৰ উদ্দেশ্যটো কি ত' ইয়াৰ উদ্দেশ্যটো হ'ল যে আমি গ্ৰুপ কৰি এটা এণ্টিটি হিচাপে কাম কৰ এটা ইউনিট হিচাপে কাম কৰো কৰো এটা হিচাপে মুভ কৰিম একেলগে মুভ হব যেতিয়া আমি ফৰ্মেটিং এপ্লাই কৰিম গোটেইবিলাকৰ ওপৰত এপ্লাই হ'ব চ' এইটো উদ্দেশ্যতে কি হয় ড্ৰয়িং অবজেক্ট বিলাকক আমি গ্ৰুপ কৰো নেক্সট ৰাইট দা ষ্টেপ টু গ্ৰুপ ড্ৰয়িং অবজেটো তোমালোকৰ প্ৰেক্টিকেল এক্সামত তোমালোকৰ আহিছে যে আমি কেনেকৈ গ্ৰুপ কৰো গ্ৰুপ কৰাৰ কাৰণে আমি কি কৰো যে অবজেক্ট বিলাক আমি আনি লোৱা যিকোনো বিভিন্ন শ্বেপ বিলাক তোমালোকে আনি ললা

আৰু ডি ভি এম এছৰ এডভানটেজেছ কি যে ডি ভি এম এছৰ ডাটা যদি আমি ৰাখোঁ তেতিয়াহ'লে ই এটা কি সংগঠিত ৰূপত সঞ্চয় হৈ থাকে আৰু ডাটা বিলাক তেতিয়া আমি শ্বেয়াৰ কৰিবও সুবিধা হয় আৰু ডাটা বিলাকৰ কি হয় আমাৰ ডুপ্লিকেট এণ্ট্ৰিটোও নহয় আৰু ডাটা বিলাকত আমি কি কৰোঁ চিকিউৰিটি প্ৰভাইড কৰিব পাৰোঁ যে আন অথৰাইজড এক্সেছটো আমি বাধা দিব পাৰোঁ ডাটা বেজত যেতিয়া আমি ডাটা ষ্ট'ৰ কৰোঁ ডি ভি এম এছত যেতিয়া আমি ডাটা ষ্ট'ৰ কৰোঁ নেক্সট চি নাম্বাৰটো হ'ল চ' চি নাম্বাৰটো ৱাটাৰ ৰিপ'ৰ্টছ ৰিপৰ্ট কি কি আমি পঢ়িছিলোঁ যে ডি ভি এম এছৰ ডাটা বেজত

চ' ইয়াৰ এনচাৰ যদি লাগে তোমালোকে মোক ক'বা মই লিখি দিম তোমালোকক নোটছখিনি দি দিম চ' এক্সপ্লেইন ব্ৰিফলি দ্য ফ'ৰ ছেটিংছ ডেট কনট্ৰল দ্য পজিচনিং অফ এন ইমেজ অৰ্থাৎ ফ'ৰ ছেটিংছ যিটোৱে মই অলৰেডি অলপ আগতে কৈছিলোঁ টেক্সট ৰেপিঙত কৈছিলোঁ যে এইটো মই অলৰেডি তোমালোকৰ পাৰ্ট ওৱান নহ'লে পাৰ্ট টু ভিডিঅ'ত মই তোমালোকক এইটো এক্সপ্লেইন কৰিছোৱেই যে চাৰিটা ছেটিংছ আছিলে কি কি আছিলে এংকাৰিং আছিলে এৰেঞ্জমেণ্ট আছিলে তাৰপিছত এলাইনমেণ্ট আছিলে টেক্স ৰেপিং আছিলে এই চাৰিটা টুলৰ সহায়ত আমি কি কৰিব পাৰোঁ ইমেজৰ পজিশ্যনটো আমি কণ্ট্ৰল কৰিব পাৰোঁ যিকোনো এটা ডকুমেণ্টত আৰু সেই প্ৰত্যেকটো টুলক মই এক্সপ্লেইনো কৰিছোঁ আশা কৰিছো তোমালোকে এনচাৰটো ধুনীয়াকৈ লিখিছা নেক্সট ই নম্বৰটো হ'ল বাটি ছফ্টৱেৰ পাই দিছে চফ্টৱেৰ পাইছে মানে ছফ্টৱেৰ চুৰী কৰা বা ছফ্টৱেৰ ছফ্টৱেৰৰ ডুপ্লিকেচি কৰাটোক বুজাই যে লাইচেঞ্চ নোহোৱাকৈ যে চফ্টৱেৰটো আমি বেলেগক দি দিওঁ যে নিজে লাইচেঞ্চ নোহোৱাকৈ ইউজ কৰে আনঅৰাইজলি চ' সেইটোক ছফ্টৱেৰ পাইৰেচি বুলি কোৱা হয় আৰু এক্সপ্লেইন দ্য ভেৰিয়াছ ৱেজ ইন উইচ ইউ কেন প্ৰটেক্ট ইয়ৰ ডাটা এইটো মই মোৰ ষ্টুডেণ্টক মই ক্লাছত অলৰেডি ধুনীয়াকৈ ন'টছ দিছোঁ কিন্তু মই চেনেলত দিব পৰা নাই যিটো এমপ্লয়েলি স্কিলটো মই আৰম্ভই কৰিব নোৱাৰিলোঁ সময়ৰ অভাৱত চ' এইবাৰ মই আৰম্ভ কৰিম এক্সপ্লেইন উইথ কুৱেশ্যন আনচাৰ মই দিম চ' ইয়াৰ আমি কি কি প্ৰকাৰে আমি ডাটা বিলাক প্ৰটেক্ট কৰিব পাৰোঁ চ' আমি কি কৰিব পাৰোঁ প্ৰথমতে আমি তাতে পাছৱৰ্ড লগাই দিব পাৰোঁ লগ ইন স্ক্ৰীণত পাছৱৰ্ড লগাই পেলাই আমি কি কৰিব পাৰোঁ প্ৰটেক্ট কৰিব পাৰোঁ ছেকেণ্ড আমি বেকাৰ পাখিব পাৰোঁ থাৰ্ড আমি এণ্টিবাইল বা ফায়াৰ বাইল ইউজ কৰি পেলাই আমি কি কৰিব পাৰোঁ আমি ডাটা বিলাকক আমি প্ৰটেক্ট কৰিব পাৰোঁ চ' বিভিন্ন ধৰণে আমি আমাৰ ডাটা প্ৰটেক্ট কৰিব পাৰোঁ চ' আশা কৰিছোঁ তোমালোকৰ এই এন্সাৰখিনি ধুনীয়াকৈ তোমালোকে লিখিছা তোমালোকৰ এক্সাম ভাল হৈছে চ' আজিৰ ভিডিঅ'টিত এইখিনি আছিলে তোমালোকক মই ইয়াৰ লগতে এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ যে তোমালোকৰ বহুতে ভাবিছা চাগে এতিয়া তোমালোকৰ এক্সাম শেষ হৈছে আৰু নালাগে সেইবাবে বহুতে কিছুমানে চেনেলটো আনচাবস্ক্ৰাইব কৰিছা বা কৰিম বুলি ভাবিছা চ' তেনেকুৱা নকৰিবা বৰঞ্চ তোমালোকে এই চেনেলটো তোমালোকৰ জুনিয়ৰ যিসকল আছে ক্লাছ নাইনত আই টি লৈছে বা ল'ব বা টেনত যিসকল উঠিছে আই টি আছে তেওঁলোকৰ লগত শ্বেয়াৰ কৰা তোমালোকে এই চেনেলটো যে এই চেনেলত তোমালোক আই টি সকলো বস্তুৱে পাব এক্সপ্লেনেশ্যনো পাব উইথ কুৱেশ্যন আনচাৰখিনিও পাব নাইবা তোমালোকেও যদি ফাৰ্ষ্ট ইয়েৰত যোৱা আই টি লোৱা তেতিয়াহ'লেও তোমালোকে এই চেনেল তোমালোকৰ বহুত সহায়ক হ'ব যিহেতু এই কাৰণ এই চেনেলত মই গোটেইখিনি আকৌ আৰম্ভণি লেচনৰ পৰা মই আৰম্ভ কৰিম এক্সপ্লেইনো কৰিম আৰু কুৱেশ্যন আনচাৰো ডিছকাছ কৰিম ছ' তোমালোকে নতুন যদি আছা চেনেলত তোমালোকৰ কোনোবাই যদি চাই আছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থবা পৰৱৰ্তী সময়ত তোমালোকৰ যাতে সহায় হয় আৰু লগে লগে যাতে ন'টিফিকেশ্যন পোৱাই যোৱা মই ভিডিঅ' এটা দিয়াৰ লগে লগে চ' তোমালোকৰ আৰু এই কুৱেশ্যন কুৱেশ্যনৰ আনচাৰ যদি লাগে তোমালোকে মোক কমেণ্টত জনাবা কমেণ্ট ছেকশ্যনত জনাবা মই এনচাৰ নোটছখিনি তোমালোকক দি দিম মই চেনেলটোতে দি দিম চ' আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ থেংক ইউ